পুনৰ বিতৰ্কত ভাৰতীয় ক্ৰিকেট ভাৰতীয় ক্ৰিকেটত এবাৰ মাংসৰ বিতৰ্ক কেৱল হালাল কৰা মাংসহে খাব পাৰিব ভাৰতীয় ক্ৰিকেটাৰে বৃহস্পতিবাৰৰ পৰা আৰম্ভ হৈছে ভাৰত আৰু নিউজিলেণ্ডৰ মাজৰ টেষ্ট শৃংখলাৰ প্ৰথমখন মেচ দুখনকৈ টেষ্টৰ শৃংখলাটোৰ প্ৰথমখন মেচ অনুষ্ঠিত হৈছে উত্তৰ প্ৰদেশৰ কানপুৰত বিৰাট কোহলিৰ অনুপস্থিতিত ভাৰতীয় দলটোক নেতৃত্ব প্ৰদান আজিংক্য ৰাহানেৰ প্ৰশিক্ষক হিচাপে দ্ৰাবিড়ৰ এইটো প্ৰথমটো টেষ্ট শৃংখলা কিন্তু কানপুৰ টেষ্টৰ সময়তে এক অবাঞ্ছিত বিতৰ্কৰ মাজত সোমাই পৰিছে ভাৰতীয় ক্ৰিকেট দলটো কানপুৰ টেষ্টৰ পূৰ্বে দলীয় কৰ্তৃপক্ষই জাৰি কৰা খাদ্য তালিকাক লৈ সৃষ্টি হৈছে এই বিতৰ্কৰ খাদ্য তালিকাত প্ৰকাশ পোৱা অনুসৰি কেৱল হালাল কৰা খাদ্যহে খাব পাৰিব ক্ৰিকেটাৰসকলে খাব নোৱাৰিব গৰু অথবা গাহৰিৰ মাংস হালাল মাংসৰ প্ৰসংগত বি চি চি আইক আক্ৰমণৰ লক্ষ্য কৰি লৈছে বিজেপিকে আদি কৰি দেশৰ হিন্দুত্ববাদী সংগঠনসমূহে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিজেপিৰ মুখপাত্ৰ গৌৰৱ গোৱেলে বি চি চি আইক এই সিদ্ধান্ত শীঘ্ৰে বাতিল কৰাৰ দাবী মুখপাত্ৰগৰাকীৰ ইপিনে সামাজিক মাধ্যমতো ইয়াকে লৈ আৰম্ভ হৈছে প্ৰবল হৈছে সামাজিক মাধ্যমত ইতিমধ্যে আৰম্ভ হৈছে হেচটেগ বি চি চি আই প্ৰমোটছ হালাল শীৰ্ষক অভিযানো অৱশ্যে এই সমগ্ৰ ঘটনাৰ পিছতেই এতিয়া মুখ খুলিছে বি চি চি আইয়ে ভাৰতীয় ক্ৰিকেটৰ সৰ্বোচ্চ সন্থাটোৱে এই বাতৰিক কৰিছে অস্বীকাৰ ক্ৰিকেটাৰৰ খাদ্যক লৈ কোনো বাধা নাই বুলি মন্তব্য বি চি চি আইৰ কোষাধ্যক্ষ অৰুণ ধুমালৰ ইয়াৰ পিছত স্বাভাৱিকতেই প্ৰশ্ন উঠিছে যদি সঁচাই বি চি চি আইয়ে এই নিৰ্দেশনা দিয়া নাছিল তেন্তে কোনে প্ৰকাশ কৰিলে এই খাদ্য তালিকা বি চি চি আইক বিতৰ্কৰ মাজলৈ ঠেলি দিলে কোনে ঘটনা যিয়েই নহওক এনে অবাঞ্ছিত বিতৰ্কই অনাগত সময়ত যে ভাৰতীয় ক্ৰিকেট দলক ক্ষতি কৰিব সেয়া নিশ্চিত নিউজ ডেস্ক ৰিপৰ্ট অলিম্পিয়া স্পৰ্টছ হিনৱে এক্সক্লুচিভ শ্ব'ৰুমে এতিয়া আপোনালৈ লৈ আহিছে অটো ক্লিন চিমনিত ইজি EMI ফেচিলিটি যি 13,500 পৰা আৰম্ভ আৰু এতিয়াও পাওক চিমনিত দিৱালী ডিস্কাউণ্ট আপ টু 40% আহক হিনৱেৰ এক্সক্লুচিভ শ্ব'ৰুম ৰাজগড় ৰোড নিয়াৰ পেট্ৰল পাম্প গুৱাহাটী অধিক তথ্যৰ বাবে গুগল কৰক কছমিক এপ্লাইন্সেছ